Hello, good morning, namaskar, Sridasong. বন্ধুসকল আজি আমি গৈ আছো ডালচেংকোনা ৱেষ্ট গাৰো হিল ৱাটাৰফল চাবলৈ তো চাই থাকক ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিলো ইয়াৰ পৰা মানে মালাধৰা পৰা আমি যাত্ৰা আৰম্ভ কৰিলো খুব কম সংখ্যক মানুহে এই ৱাটাৰফলটো পৰিচিত লগটো চাই থাকক মই পৰিচয় কৰাই দিম ৰাস্তা কোনফালেদি যাব লাগিব মই দেখুৱাই দিম তো আশা কৰিছোঁ এই ভিডিঅ'টো চোৱাৰ আগতে বা চাই থাকোঁতে যাতে লাইক কৰি দিয়ে কমেণ্ট কৰি দিয়ে আৰু বিশেষকৈ ছাবস্ক্ৰাইব যাতে কৰি দিয়ে আমি এতিয়া আহি পালোঁ বাইদা দীপকা এইটো আমি আহি পালোঁ 1 নং বাইদা এইটো চাইডত হৈছে আমাৰ প্ৰধান বীৰ ৰজাৰ মন্দিৰ এইটো দেখিছে এই জেগাখনৰ ৰংচাই বুলি কয় আমি এতিয়া হাটগাঁও পাৰ হ'লোঁ তো হাটগাঁও পাৰ হৈ কিনে এটা পেট্ৰল পাম্প পাবা তাৰপিছত হাটগাঁৱৰ পৰা এই যিটো তেতেলী গছ আছে এইটো লেফ্ট চাইডেদি যাব লাগিব লেফ্ট চাইডেদি এইটো দি এঙা ৰাস্তাটো কেঁচা এতিয়াহে ৰাস্তা বনাব আৰু মানে মেটেৰিয়েলবিলাক এতিয়াহে পেলাই আছে ভিতৰ সময়ৰ ৰাস্তাটো অলপমান বেয়া কিন্তু আমি মেঘালয়ত সোমালোঁ ধৰ এইটো মেঘালয় ৱেষ্ট গাৰো হিলটোত পৰে এইবোৰ সৰিয়হতে মাছ মাৰিব গৈছে সিহঁতৰ এনেকুৱাই হৈছে গাৰো হিলটোত বা পাহাৰত মেঘালয়ত সোমোৱাৰ লগে লগে আমি পাহাৰ দেখোঁ তো এনেকুৱা আমাৰ চবৰে মনত হৈ পৰিছে যে কি মেঘালয় বুলি ক'লে এটা পাহাৰীয়া জাগা পাহাৰীয়া অঞ্চল বুলি আমি মানে পৰিচিত যে ভিডিঅ'টো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব আপোনালোকে ভিডিঅ'বোৰ চাই ছাবস্ক্ৰাইব নকৰে বহুত কিছুমানে নকৰে অকল ভিডিঅ'টো চাই এনেকুৱাই থৈ দিয়ে আৰু এনেকুৱা নকৰিব কাৰণ আপোনালোকৰ প্ৰতিটো ছাবস্ক্ৰাইব মোৰ কাৰণে বহুত মূল্যৱান নতুন নতুন ভিডিঅ' বনাবলৈ মোৰ উৎসাহ বাঢ়িব আৰু এইটো হৈছে ৰাভাবিলাকৰ এটা বাইকৰ থান ইয়াৰ পৰা পকী ৰাস্তা এইটো পথাৰ কেইদিনমান পিছত একদম পুৰা সেউজীয়া হৈ যাব এটা চাইডত পথাৰ যদি আপোনালোকে কোনোবা এডভেঞ্চাৰ কৰিব খোজে বাইকৰ লগত তেনেহ'লে এই যোনটো চিধাকৈ ৰাস্তা দেখি আছে সেইফালেদি যাব পাৰি এই ৰাস্তা দি এডভেঞ্চাৰ কিন্তু আমি সেইফালেদি নাযাওঁ আমাৰ এডভেঞ্চাৰ বাইক নহয় আমি এইফালেদি যাওঁ bro, waterfall saya hill lagi. Waterfall sih dosa na? Deh. Somewhere else to go. I gave you all I ever had, and ended up alone. It's time now we hang with your friends, and you don't ask. Harut ahile jenikwa monon shanti অনুভৱ হয় নহয়. অন্য বেলেগ ঠাইত নাই. I heard every excuse.
এইটোৱে আনন্দ মেঘালয় ৰাস্তা বগোৱা একদম ওখ ৰাস্তা পাহাৰ কাটি বনাইছে চাওক এইয়া আমি আহি পালো ডালচেংকনা ৱাটাৰফলখন সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিম চাই থাকিব আৰু তো ৱাটাৰফলত যোৱাৰ আগতে পানীত নমাৰ আগতে আমি এইগিলা বস্তু মানে থৈ যাম ইয়াতে তো এইটো ৱাটাৰফলত আমি নামিলোঁ আৰু ইয়াৰ পৰা আৰম্ভ কৰোঁ শিলবিলাক গোটেই পিছল হৈ আছে গোটেই পিছল ভালকৈ এইয়া এইটোৱে হৈছে ডালচেংকনা ৱাটাৰফল এয়া চাওক এইফালে বহুত কেইটা মানুহ এই ৱাটাৰফলটো উপভোগ কৰিবলৈ আহিছে আৰু লগতে এইকেইটা বন্ধু ভাইটি তোমাৰ নামটো ক'ব কি নাম তোমাৰ হা নৰেন্দ্ৰ আচ্ছা আৰু তাই নামটো কৈ দিব অলপ নাম কৈ দিয়ক নাম দাদাৰ পৰা নামটো সোধো দাদা আপোনাৰ নামটো কৈ দিব পুৰ্বজ্যোতিৰভা আচ্ছা আচ্ছা এই কৈ দিয়ক আপোনাৰ নামটো অঁ Wow, it's tamam. এইটো তললৈ নামি যোৱা ৰাস্তা এয়া চাওক বহুত কেইজন মানুহ গা ধুই আছে এতিয়াও ঠিক আছে মই এইফালে এবাৰ দেখাবলৈ চেষ্টা কৰিম পৰিৱেশটো চাওক একদম কি ব্ৰ ক'ৰ পৰা আহিছে নিদানপুৰৰ পৰা এই ব্ৰজনে ইয়াত নিদানপুৰৰ পৰা ৱাটাৰফল চাবলৈ আহিছে ব্ৰ ৱাটাৰফলখন কেনেকৈ লাগিল বহুত ধুনীয়া না এয়া চাওক এইফালৰ ভিউটো এনেকুৱা আপোনালোকে আহিব মই এই জাগাৰ এড্ৰেছটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে আহি কিনে চাব পাৰিব অ ভাই ৱাটাৰফল চাই কেনেকুৱা লাগিল কেনেকুৱা লাগিল ৱাটাৰফল চাই কোৱা ভাল লাগে ভাল লাগিছে তো যিয়ে নহওক তো বাই বাই ৱাটাৰফল আজিলৈ এৰো